শ্ৰীমন্ত শংকৰদেৱৰ অনুপম সৃষ্টি ভাওনা সংস্কৃতি ৰক্ষাৰ উদ্দেশ্যে এইবাৰ ওলাই আহিল গোলাঘাট জিলাৰ এদল সংস্কৃতিপ্ৰেমী মহিলা। দেৰগাঁৱত মহিলা ভাওনা, সিদ্ধিৰূপা নাট্যগোষ্ঠীৰ নিবেদন, দানবীৰ ৰজা হৰিচন্দ্ৰ। চ'তমহীয়া নিশা হাজাৰ হাজাৰ দৰ্শকৰ উপস্থিতিত মহিলাসকলে প্ৰদৰ্শন কৰিলে ভাওনা। ভাওনাই নিশাৰ পৰিৱেশ জীপাল কৰি তুলিলে। দানবীৰ ৰজা হৰিচন্দ্ৰৰ প্ৰতিটো চৰিত্ৰই সাৱলীল কৰি তুলিলে অভিনেত্ৰীসকলে। দেৰগাঁৱৰ মলাই কুমাৰ গাঁৱৰ এই ভাওৰীয়া মহিলাসকলৰ প্ৰশংসনীয় পদক্ষেপক সঁহাৰি জনালে সকলোৱে। তেজপুৰৰ ৰাজপথতো মহিলা ভাওৰীয়াৰ সমদল। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ভাওনা সংস্কৃতিক নতুন প্ৰজন্মৰ মাজলৈ লৈ যোৱাৰ এক অন্যতম প্ৰয়াসেৰে ওলাই আহিছে মহিলাসকল। এই মহিলাসকলে পৰিৱেশন কৰিব ভাওনা। ব্যুৰো ৰিপৰ্ট, DY365।